Namaskar. Newsguard Assamese channel to lo apnar lok swagatam janaisu. Ei muhurtot lo eisu ratibar kebatao guruttopurna khobor. Ahomor logote bhartor bibhinna prantor pora kebatao guruttopurna khobor apnar lok lo jogotua hoise. Ar nito ena dhoronor khobor homu sai theke bole amar channel tok jodi subscribe kori rakha nai nichoy subscribe kori video tot eta kori like kori dibo. গতিকে আহক শুনাজ ভিডিওটো আৰম্ভ কৰো। এই মুহূৰ্তত জনাইছো এটা জৰুৰী খবৰ, এটা ডাঙৰ খবৰ। হয় দৰ্শকসকল, চৰকাৰী কৰ্মচাৰীয়ে শীঘ্ৰে লাভ কৰিব এটা ভাল খবৰ, কিয়নো দৰমহা বঢ়াৰ লগতে বৃদ্ধি পাব অন্য অন্য সা সুবিধা। দৰ্শকসকল, কেন্দ্ৰীয় কৰ্মচাৰীসকলে শীঘ্ৰে চৰকাৰৰ পৰা লাভ কৰিবলৈ গৈ আছে, এটা ডাঙৰ ভাল খবৰ। কিয়নো দৰমহাৰ বৃদ্ধিৰ পৰা আৰম্ভ কৰি বহুখিনি সা সুবিধা লাভ কৰিব পাৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে। ইয়াৰ জৰিয়তে উপকৃত হ'ব দেহৰ 1 কোটিতকৈ অধিক কৰ্মচাৰী। মাৰ্চ মাহতে চৰকাৰে কৰ্মচাৰীসকলৰ DA বৃদ্ধি কৰাৰ ঘোষণা কৰিবলৈ গৈ আছে। বৰ্ধিত DA ঘোষণা কৰাৰ আছে পূৰ্ণ সম্ভাৱনা। ডিচেম্বৰত AICPI প্ৰকাশ কৰা তথ্য অনুসৰি চৰকাৰে DA 3% বৃদ্ধি কৰিব পাৰে, যাৰ জৰিয়তে 90,000 টকা পৰ্যন্ত দৰমহা বাঢ়িব পাৰে। যদি আপুনি কেবিনেট সচিবৰ ফালে লক্ষ্য কৰে তেন্তে দেখিব যে বিষয়াসকলে দৰমহা 2.5 লাখৰ আশে পাশে, তেওঁলোকৰ দৰমহাৰ হিচাপত প্ৰতি মাহে 7,500 টকা বৃদ্ধি হ'ব। যদি এই লোকসকলৰ বাৰ্ষিক ভিত্তি চোৱা যায় তেন্তে 90,000 টকা পৰ্যন্ত লাভ কৰিব চৰকাৰৰ ফালৰ পৰা। এই মুহূৰ্তত জনাইছো আন এক জৰুৰী খবৰ, এটা ভাল খবৰ। ভাল খবৰ দেশৰ নিবনুৱাসকলৰ বাবে। 10ম আৰু 12ম শ্ৰেণীৰ উত্তীৰ্ণই লাভ কৰিব চৰকাৰী চাকৰি। হয় দৰ্শকসকল, ৰাজ্যত বৃহৎ নিযুক্তি। 10ম আৰু 12ম শ্ৰেণীৰ উত্তীৰ্ণৰ বাবে সুবৰ্ণ সুযোগ। ইতিমধ্যে অসম ৰাইফলছত খালী হৈছে বহু পদ। 12 মাৰ্চৰ ভিতৰত চাকৰিৰ প্ৰত্যাশীসকলে কৰিব পাৰিব আবেদন। ৰাইফলমেন, হাৱালদাৰ ক্লাৰ্ক, লেবৰেটৰী ৱাৰেণ্ট, নাৰ্ছিং এছিষ্টেণ্টকে ধৰি বহুকেইটা পদ খালী হৈছে। আছাম ৰাইফলছ .gov.in-ৰ জৰিয়তে কৰিব পাৰিব আবেদন। শিক্ষাগত অৰ্হতা 10ম আৰু 12ম শ্ৰেণীৰ উত্তীৰ্ণ, অৰ্থাৎ 10ম আৰু 12ম শ্ৰেণীৰ উত্তীৰ্ণ এই চাকৰিৰ বাবে আবেদন কৰিব পাৰে। আবেদনৰ বাবে ন্যূনতম বয়স হ'ব লাগিব 18 বছৰ। আবেদনৰ বাবে প্ৰয়োজনীয় নথি পত্ৰসমূহ হ'ল 10ম-12ম শ্ৰেণীৰ উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ, মাৰ্কশ্বীট লগতে ফটো ইত্যাদি। প্ৰাৰ্থীসকলৰ শাৰীৰিক দক্ষতা বাণিজ্য পৰীক্ষা, চিকিৎসা পৰীক্ষাৰ আধাৰত কৰা হ'ব এই বাছনি। আছাম ৰাইফলছত মুঠ 152টা পদ খালী হৈছে।